Namaskar. আজি মই এই ভিডিওটো জৰিয়তে আপোনালোকক দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰৰ বিষয়ে জনাই দিব চেষ্টা কৰিম যিকিটা খবৰ আপুনি জনাটো অত্যন্ত প্ৰয়োজনীয় আৰু এই গোটেইকিটা খবৰ আসনিসমূহক লৈ পেলাই নতুনকৈ ওলাই আহিছে গতিকে আজি দিনটোৰ এনেকুৱানো কি গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে ওলাই আহিছে আপুনি গোটেই কথাখিনি এই ভিডিঅটোৰ জৰিয়তে জানিব পাৰিব গতিকে আপুনি এই ভিডিঅটো অকণো স্কিপ নকৰি কণ্টিনিউ শেষলৈকে চাই থাকিব লাগিব আৰু তাৰ লগতে এতিয়ালৈকে যদি চেনেলটো সাবস্ক্রাইব কৰা নাই তেনেহ'লে এতিয়া যাওক গৈ পেলাই চেনেলটো সাবস্ক্রাইব কৰক গতিকে আহক বেছি দেৰি নকৰি দিনটোৰ খবৰকেইটাৰ ফালে আগবাঢ়োঁ বন্ধুসকল আজিৰ দিনটোৰ মই প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰত আপোনালোকক জনাই দিব বিচাৰিছোঁ অৰুণোদয় আঁচনিখনৰ ওপৰত অৰুণোদয় আঁচনিক লৈ পেলাই এটা খুবেই বৃহৎ খবৰ আপোনালোকক জনাই দিবলগীয়া আছে যে অৰুণোদয় আঁচনিৰ টকাসমূহ অহা মাহৰ পৰা আমাৰ অসম চৰকাৰে বন্ধ কৰিবলৈ গৈ আছে হয় আপোনালোকে ঠিকেই শুনিছে অৰুণোদয় আঁচনিৰ টকাসমূহ আমাৰ অসম চৰকাৰে বন্ধ কৰি দিব এতিয়া এই কথাটো কিমান দূৰ সঁচা কিমান দূৰ মিছা বৰ্তমান বহুতো হিতাধিকাৰীয়ে ইয়াৰ বিষয়ে জানিব বিচাৰি আছে এতিয়া মই আপোনালোকক জনাই দিওঁ যে আমাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে গুৱাহাটীস্থিত কলাক্ষেত্ৰত এক জনসভা আয়োজন কৰিছিলে আৰু সেই জনসভাতে তেওঁ সংবাদ মাধ্যমক উদ্দেশ্যি কৈছিল যে যদি অৰুণোদয় আঁচনি চৰকাৰে বন্ধ কৰি দিয়ে বুলি ঘোষণা কৰে বা আয়ুষ্মান কাৰ্ডখন যদি বন্ধ কৰি দিয়ে বুলি ঘোষণা কৰে তেনেহ'লে সংবাদ মাধ্যমে কেনেধৰণে সেইসমূহ প্ৰচাৰ কৰিব কেনেধৰণে চৰকাৰ সমালোচনা কৰিব সেই বিষয়ে তেওঁ উদ্দেশ্যি পেলাই এই কথাটো কৈছিলে কিন্তু কোনো ধৰণৰ এনেকুৱা পদক্ষেপ চৰকাৰে এতিয়ালৈকে গ্ৰহণ কৰা নাই যদি তেনেকুৱা কিবা পদক্ষেপ অসম চৰকাৰে ল'লেহেঁতেন যে অৰুণোদয় আঁচনি বন্ধ কৰি দিব বুলি তেনেহ'লে অসম চৰকাৰে আজিৰ পৰা কেইদিনমানৰ আগতে ঘোষণা নকৰিলেহেঁতেন যে অৰুণোদয় 3.0ৰ আবেদন প্ৰক্ৰিয়া কাম ছেপ্টেম্বৰ মাহৰ পৰা মুকলি কৰিব বুলি গতিকে আপোনালোকে নিজে কথাখিনি ভাবি চাব মানে এনেকুৱা কোনো ধৰণৰ অৰুণোদয় আঁচনি বন্ধ কৰি দিব বুলি ঘোষণা কৰা নাই আৰু নতুনকৈ আবেদন প্ৰক্ৰিয়া অথচ আমাৰ অসম চৰকাৰে ছেপ্টেম্বৰ মাহৰ পৰা মুকলি কৰিবলৈ গৈ আছে প্ৰায় 20 লাখ হিতাধিকাৰীক অৰুণোদয় আঁচনিত অন্তৰ্ভুক্ত কৰিব আৰু যিসকল পৰিয়ালে অৰুণোদয় পোৱা নাছিলে ইয়াৰ আগৰবাৰ ৰেচন কাৰ্ড থকাৰ পিছতো সেইসকল পৰিয়ালক অৰুণোদয় আঁচনি এইবাৰ আমাৰ অসম চৰকাৰে প্ৰদান কৰিবলৈ গৈ আছে এইবাৰ যিসকলক অৰুণোদয় আঁচনি প্ৰদান কৰিব সেইসকলৰ ৰেচন কাৰ্ড কিন্তু থাকিবই লাগিব ৰেচন কাৰ্ডত তেওঁলোকৰ নাম হওক বা তেওঁলোক সেই পৰিয়ালৰ মুৰব্বীৰ নামত ৰেচন কাৰ্ড থাকিব লাগিব বা ৰেচন কাৰ্ডখনত সেই যিগৰাকী অৰুণোদয়ত আবেদন প্ৰক্ৰিয়া কৰিব তেওঁলোকৰ নাম থাকিব লাগিব তেতিয়াহে অৰুণোদয় আঁচনিত আবেদন প্ৰক্ৰিয়া কৰিব পাৰিব আৰু তাৰ লগতে ৰেচন কাৰ্ডত আধাৰ কাৰ্ড লিংক হৈ থাকিব লাগিব সেই হিতাধিকাৰীগৰাকীৰ আৰু তাৰ উপৰিও বেংক একাউণ্টত আধাৰ কাৰ্ডটো লিংক হৈ থাকিব লাগিব তেতিয়াহে অৰুণোদয় আঁচনিত আবেদন প্ৰক্ৰিয়া কৰিব পাৰিব এতিয়া আগবাঢ়িছোঁ আজিৰ দিনটোৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰলৈ এই খবৰটো আহিছে লাখপতি বাইদেউক লৈ পেলাই লাখপতি বাইদেউ টকা পাবৰ বাবে যিসকল মহিলাই আবেদন প্ৰক্ৰিয়া কৰিছিলে বা যিসকলৰ তালৈ মেছেজ আহিছিলে সেইসকলে বৰ্তমান আকৌ এটা কাম কৰিব লাগিব কামটো হৈছে যে অমৃত বৃক্ষ আন্দোলন আঁচনিখনৰ জৰিয়তে গছপুলিসমূহ ৰুব লাগিব আপোনালোকে গম পায় বৰ্তমান অমৃত বৃক্ষ আন্দোলন আঁচনিখনৰ অধীনত 1 আগষ্টৰ পৰা 20 আগষ্টৰ ভিতৰত 3 কোটিৰ অধিক গছপুলি ৰোৱা কাম আমাৰ অসম চৰকাৰে হাতত লৈছে আৰু সেই গছপুলিসমূহ আত্মসহায়ক গোটৰ অধীনৰ মহিলাসকলে জীৱিকা সুখী কৰ্মী আশা বাইদেউ অংগনাবাদী কৰ্মী তাৰ লগতে যিসকল চৰকাৰী কৰ্মচাৰী আছে সেইসকলে ৰুব লাগিব গতিকে আপুনি যদি লাখপতি বাইদেউ অধীনৰ এগৰাকী হিতাধিকাৰী হয় তেনেহ'লে আপোনালোকে গছপুলিসমূহ নিশ্চয় ৰুব লাগিব আপুনি অমৃত বৃক্ষ আন্দোলন ৱেবছাইটটোত গৈ আপুনি প্ৰথমতে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব যদি আপুনি এইবাৰ নতুনকৈ গছপুলি ৰুৱে একচুৱেলি আত্মসহায়ক গোটৰ মহিলা মানুহসকলে ৰি ৰেজিষ্ট্ৰেশ্যনেই কৰিব লাগিব কাৰণ তেওঁলোকে যিহেতু ইয়াৰ আগৰবাৰ গছপুলিসমূহ ৰুইছিলে গতিকে আপোনালোকে ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব আৰু গছপুলি দুটা ৰুই পেলাই আপুনি ফটোসমূহ তাত আপলোড কৰিব লাগিব আৰু যিসকল আত্মসহায়ক গোটৰ মহিলাই টকাসমূহ পাবৰ বাবে উপযোগী হৈ উঠিব সেইসকলে এই গছপুলিসমূহ এইবাৰ ৰুবই লাগিব তেতিয়াহে টকাসমূহ লাভ কৰিব আৰু এটা খবৰ আহিছে যে লাখপতি বাইদেউৰ টকাসমূহ আগষ্ট মাহৰ শেষৰ ফাললৈ আমাৰ অসম চৰকাৰে প্ৰদান কৰিব গতিকে এইটো কিমান দূৰ সত্য এতিয়ালৈকে একো ধৰণৰ সঠিক ইনফৰ্মেশ্যন নাই গতিকে পৰৱৰ্তী সময়ত যদি ইয়াৰ ওপৰত কিবা ইনফৰ্মেশ্যন আহে মই আপোনালোকক জনাই দিব চেষ্টা কৰিম এতিয়া আগবাঢ়িছোঁ আজিৰ দিনটোৰ তৃতীয়টো খবৰলৈ আৰু এই খবৰটো আহিছে বন্ধুসকল প্ৰধানমন্ত্ৰী আৱাস যোজনাক লৈ পেলাই প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ জৰিয়তে 3 কোটি ঘৰ আমাৰ ভাৰতবৰ্ষত কেন্দ্ৰীয় চৰকাৰে প্ৰদান কৰিবলৈ গৈ আছে আৰু ইয়াক লৈ পেলাই 23 জুলাই তাৰিখে হৈ যোৱা বাজেটত বৃহৎভাৱে ঘোষণা কৰিছে আৰু এইবাৰ মই আপোনালোকক কৈছিলোঁ আগতে বহুকেইটা ভিডিঅ'ৰ জৰিয়তে যে আৱাস যোজনাৰ জৰিয়তে এইবাৰ কি কৰিছে ঘৰৰ লগতে লেট্ৰিন বাথৰুম ফ্ৰী গেছৰ কানেকশ্যন ফ্ৰী লাইট
এইসমূহ ইনক্লুড কৰি দিছে। আগতে যেহেতু এইসমূহ মানে বেলেগ বেলেগকৈ আমাৰ কেন্দ্ৰীয় চৰকাৰে প্ৰদান কৰিছিলে, কিন্তু এবাৰ ঘৰৰ লগতে গোটেইখিনি ইনক্লুড কৰি দিছে। গতিকে আপুনি যদি ঘৰৰ কাৰণে আবেদন প্ৰক্ৰিয়া কৰিম বুলি ভাবিছে নতুনকৈ, তেনেহ'লে 2025 চনলৈ আপুনি ৱেইট কৰিব লাগিব। 2025 চনৰ জানুৱাৰী মাহৰ পৰা নতুন আবেদন প্ৰক্ৰিয়া হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। আৰু বৰ্তমানেও যিসকলে ইয়াৰ আগতে ঘৰৰ কিস্তিসমূহ পাইছে, সেইসকলে দ্বিতীয়টো কিস্তি টকা বৰ্তমান লাভ কৰি আছে। এতিয়া আপোনালোকে ইয়াৰ আগতে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ যিসমূহ সা সুবিধা হয়, সেই সা সুবিধাসমূহ লাভ কৰিছেনে নাই কমেণ্ট এটা কৰি জনাই দিব, নেপাহৰিব। এতিয়া আগবাঢ়িছোঁ আজিৰ দিনটোৰ তৃতীয়টো গুৰুত্বপূৰ্ণ খবৰলৈ। এই খবৰটো আহিছে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰশীল অসম অভিযান আঁচনিখনৰ ওপৰত। এই আঁচনিখনৰ জৰিয়তে আমাৰ অসম চৰকাৰে অসমৰ 1,00,000 নিবনুৱা যুৱক যুৱতীক 2,00,000 টকাকৈ দিয়াৰ কথা আছিলে, আৰু তাৰ কাৰণে বৰ্তমান আমাৰ অসম চৰকাৰে ফাইনেল পৰ্যায়ত উপনীত হৈছেহি। অহা 16 আগষ্টৰ পৰা 5 ছেপ্টেম্বৰৰ ভিতৰত জিলা পৰ্যায়ত সেই যুৱকসকলক ইণ্টাৰভিউ ল'ব, আৰু সেই যুৱকসকলে ইণ্টাৰভিউ কমপ্লিট কৰাৰ পিছতেই 30 ছেপ্টেম্বৰ তাৰিখে তেওঁলোকৰ বেংক একাউণ্টত 2,00,000 টকাটো আমাৰ অসম চৰকাৰে প্ৰদান কৰিব। আৰু সেই 2,00,000ৰ ভিতৰত 1,00,000 টকা চৰকাৰ ঘূৰাই দিব লাগিব, আৰু 1,00,000 টকা চৰকাৰক ঘূৰাই দিব নালাগে। প্ৰথম পৰ্যায়ত 30,000 যুৱকক টকাটো প্ৰদান কৰিব, খানাপাৰাত বিশাল জনসভা আয়োজন কৰিব, সেই সভাৰ জৰিয়তে টকাসমূহ প্ৰদান কৰিব, আৰু যি 70,000 যুৱক ৰখি যাব সেই 70,000 যুৱকক পৰৱৰ্তী দ্বিতীয় পৰ্যায়ত টকাসমূহ প্ৰদান কৰিব। গতিকে ইয়াৰ কাৰণে হয়তো আপোনালৈ মেছেজ আহিব পাৰে বা আপোনালৈ ফোন আহিব পাৰে জিলা আয়ুক্তৰ অফিচৰ পৰা। গতিকে আপোনাক মাতিব, মাতি নি পেলাই তাত আপোনাক ইণ্টাৰভিউসমূহ ল'ব, আৰু সেই ইণ্টাৰভিউ কমপ্লিট হোৱাৰ পিছতেই আপোনাৰ নাম ফাইনেলিষ্ট প্ৰকাশ কৰিব। ফাইনেলিষ্টত যদি আহে তেনেহ'লে আপোনালোকে এই আঁচনিৰ কাৰণে উপযোগী হৈ যাব। এতিয়া মই তাৰ পিছৰটো খবৰ ফালে আগবাঢ়িছোঁ। এই খবৰটো আহিছে আমাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আজিৰ পৰা দুদিনৰ আগতে জাগীৰ ৰোডত টাটা গ্ৰুপৰ অধীনত যি ছেমি কণ্ডাক্টৰ প্ৰজেক্ট হ'বলৈ গৈ আছে তাত ভূমিপূজন কৰিছিলে। আগতে যিটো জাগীৰ ৰোডত পেপাৰ মিল আছিলে, সেই পেপাৰ মিল থকা ঠাইখিনিতে গোটেই মাটিখিনি বৰ্তমান টাটা গ্ৰুপক দি দিছে, আৰু সেই টাটা গ্ৰুপে তাত ছেমি কণ্ডাক্টৰ এটা প্ৰজেক্ট মুকলি কৰিব, আৰু তাৰ কাৰণে ইতিমধ্যে ভূমিপূজনৰ কাম আমাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে সম্পন্ন কৰিছে, লগতে প্ৰধানমন্ত্ৰীগৰাকীয়েও ভূমিপূজনত অনুমোদন জনাইছে। আৰু এই টাটা গ্ৰুপৰ অধীনত যিটো ছেমি কণ্ডাক্টৰ প্ৰকল্প হ'বলৈ গৈ আছে জাগীৰ ৰোডত, তাত আমাৰ অসমৰ 1,000 নিবনুৱা যুৱক যুৱতীক কৰ্ম সংস্থাপন দিব বুলি ঘোষণা কৰিছে। সেই 1,000 নিবনুৱা যুৱক যুৱতীক টাটা গ্ৰুপে লৈ গৈ তেওঁলোকক ট্ৰেইনিং প্ৰভাইড কৰিব, আৰু সেই ট্ৰেইনিং কমপ্লিট কৰি অনাৰ পিছতেই তেওঁলোকক সেই জাগীৰ ৰোডতে কৰ্মসংস্থাপন দিব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিছে। গতিকে খুব এটা সুন্দৰ পদক্ষেপ আমাৰ অসম চৰকাৰে হাতত লৈছে। গতিকে আপুনি এই পদক্ষেপটো কেনেকুৱা পাইছে কমেণ্ট এটা কৰি জনাই দিবলৈ নাপাহৰিব। আজিৰ দিনটোৰ গুৰুত্বপূৰ্ণ খবৰসমূহ ইমানখিনিয়ে আছিলে। মই আপোনালোকৰ বাবে এইকেইটা খবৰেই আজিৰ দিনটোৰ কাৰণে সংগ্ৰহ কৰিব পাৰিছোঁ। আপুনি ইয়াৰ ভিতৰত কোনটো খবৰ আটাইতকৈ ভাল পাইছে কমেণ্ট এটা কৰি জনাই দিব নাপাহৰিব, আৰু লগতে এই ভিডিঅ'টো চাই কেনেকুৱা পাইছে সেইটোও কমেণ্ট এটা কৰি জনাই দিব। যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক এটা কৰিব, আৰু লগতে এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব নাপাহৰিব। আৰু তাৰ উপৰি আপুনি যদি এতিয়ালৈকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়াই যাওক, গৈ পেলাই চেনেলটো ছাবস্ক্ৰাইব কৰক। গতিকে আজিৰ ভিডিঅ'টো ইমানখিনি আছিল। আকৌ নেক্সট নতুন এটা ভিডিঅ'ত নতুন এটা টপিকৰ সৈতে লগৰ প্ৰতিশ্ৰুতিৰে আজিলৈ লৈছোঁ বিদায়। জয় অসম, ধন্যবাদ।